সো পৰীক্ষাটো শেষ হ'ল। সো বহুতে এইটো ঘৰত গৈ আছে আৰু ষ্টুডেণ্টছৰ সংখ্যাটো বহুত বেছি। ষ্টুডেণ্টছৰ সংখ্যাটো তোমালোকে চোৱা বাৰু বহুত বেছি, বহুত ডাঙৰ বাৰু। সো বহুত ভাল, সকলোৰে ভাল হ'লে আমার পরীক্ষাটো শেষ হল। প্রথম ভাগৰ যোনটো এলপি পৰীক্ষা আছিলে। সো আপোনাৰ নামটো কি? জহিরুল ইসলাম। জহিৰুল ইছলাম। সো কেনেকুৱা হ'ল পৰীক্ষাটো? পৰীক্ষা মানে প্ৰিপাৰেশ্যন নোহোৱাকৈ দিছোঁ, তথাপি ভালে হৈছে। ভালে হৈছে ন? পৰীক্ষাৰ লেভেলটো কেনেকুৱা আছিল? সহজ, মডাৰেট, টান আছিল, কেনেকুৱা আছিল? মেথটো অলপ টান হৈছে, বাকী অসমীয়া অলপ টান হৈছে। ইংলিছ ইজি হৈছে, পেডাগজিও ইজি হৈছে। আচ্ছা আচ্ছা আচ্ছা। আৰু এতিয়া আপোনাৰ ইউ পি পৰীক্ষাটো আছে ন? হয়। আচ্ছা। সো আশা ৰাখিছোঁ ইউ পি পৰীক্ষাটো আপুনি ভাল দিব পাৰিব। সো য়েছ, সো উই আৰ ফ্ৰম আডাৰ 247 নৰ্থ ইষ্ট, অল দি বেষ্ট। প্ৰথম এল পি পাৰ্টৰ যোনটো পৰীক্ষাটো আছিলে আমাৰ স্পেচিয়েল টেট, এইটো শেষ হ'ল আৰু এতিয়া গেপ চলি আছে আৰু 2 ঘণ্টা গেপৰ পিছত আকৌ এইটো মানে ইউ পি যোনটো পৰীক্ষাটো আছে আপাৰ প্ৰাইমেৰী, এইটো আৰম্ভ হ'ব। চ' আপোনালোকে চোৱা আমাৰ এই কোকৰাঝাৰ ডিষ্ট্ৰিক্টত মানে প্ৰাৰ্থীসকলৰ মানে সংখ্যাটো কিমান ডাঙৰ। আৰু আপোনাৰ নামটো কি? মোৰ নাম মহম্মদ ৰেজাউল ইছলাম। আচ্ছা, পৰীক্ষা কেনেকুৱা হ'ল আপোনাৰ? হৈছে, ভালে হৈছে। ভালে হৈছে ন? চ' এল পি পৰীক্ষাটো শেষ হ'ল, এতিয়া আপোনাৰ ইউ পি পৰীক্ষাটো আছে। চ' এই এল পি পৰীক্ষাৰ লেভেলটো কেনেকুৱা আছিল? কোনটো? এই এল পি পৰীক্ষা যোনটো হৈ গ'ল, পৰীক্ষাৰ লেভেলটো কেনেকুৱা আছিল? ভালে আছিল। মেথছ আউট অফ চিলেবাছ। মেথছ একেবাৰে আউট অফ চিলেবাছ। বহুখিনি মানে আউট অফ চিলেবাছৰ পৰা কুৱেশ্যন আহিছে আৰু অসমীয়াত কিবা কিবি মানে অতিৰিক্ত বস্তু সোমাই দিছে, এইবিলাক আমি চিলেবাছত পোৱা নাই। আচ্ছা আচ্ছা ইউ পি আচ্ছা। লেভেলৰ বস্তু অসমীয়াত সোমাই দিছে মেথছত, কি কয় অসমীয়াত। আৰু হয় হয় আপোনাৰ হয়, প্ৰশ্নটো অকণমান খেলি মেলি হৈছে, এইটো আমি চাইছোঁ। বহুত খেলি মেলি হৈছে। কেইটামান অপশ্যন এনেকুৱা আছে যে অপশ্যন 2টা বা 3টা অপশ্যনৰ ৰাইট হয়। 3টা অপশ্যনৰ ৰাইট হয়। চ' এইবিলাক আমাৰ চিন্তা কৰিব নালাগে। এনেকুৱা হ'লে আমি এটা নম্বৰ এইটো পাম, চৰকাৰে দিব এইটো আমাক, কোনো অসুবিধা নাই। এইটো আমাক জনাব লাগিব। এইটো মেইন কথাটো হ'ল মেথছৰ যিখিনি ষ্টেণ্ডাৰ্ড দিছে, এইখিনি এল পি ষ্টেণ্ডাৰ্ডৰ মেথ নহয়, বহুত হাই লেভেলৰ মেথ ইয়াত আহি গৈছে। আচ্ছা আচ্ছা। দ্বিঘাত সমীকৰণৰ মেথ দিছে, এইবিলাক এল পিত নাই মেথ। আচ্ছা, এনেকুৱা যদি আমি চাওঁ যে এল পি পৰীক্ষাত ইমান টান লেভেলৰ মেথমেটিক্স দিছে, তেনেহ'লে ইউ পিত আৰু বেছি টান দিব। হয়তো দিব পাৰে। চ' আপোনাৰ কেনেকুৱা হ'ল এল পি পৰীক্ষাটো? মই ইমান ভাল হোৱা নাই বুলি মই ভাল হোৱা নাই ন? ভাল হোৱা নাই। চ' ইউ পিটো ভাল হ'ব আশা কৰি আছোঁ। এতিয়া চাওক হয়, চবেই এইটো আশা কৰি আছে। তোমালোকে এবাৰ চাই লোৱা বাৰু। চবেই এইটো আশা কৰি আছে। চ' অল দি বেষ্ট থাকিল ফ্ৰম আডাৰ 247 নৰ্থ ইষ্ট। চ' আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আমাৰ অনলাইন ছাবস্ক্ৰাইবাৰ আছে ইয়াতে। চ' ষ্টুডেণ্টছ, ফাইনেলি ৰিভিউ এইটো বহুত ভাল আৰু বহুত বেয়া এইটো আমি ক'ব পাৰোঁ, কাৰণ বহুত ইয়াতে মানে কুৱেশ্যনটো খেলি মেলি হৈ আছে। বহুতে আমাক এইটো কৈ আছে প্ৰশ্নটো খেলি মেলি হৈ আছে। চ' ইমান ভাবিব নালাগে, তোমালোকে ভালকৈ পঢ়া শুনা কৰাৰ প্ৰস্তুতি লোৱা। নিশ্চয় তোমালোকে যদি ভাল পঢ়া শুনা কৰিছা, নিশ্চয় পৰীক্ষাটোও ভাল হ'ব। অল দি বেষ্ট। চ' পৰীক্ষাটো শেষ হ'ল। চ' বহুতে এইটো ঘৰত গৈ আছে আৰু ষ্টুডেণ্টছৰ সংখ্যাটো বহুত বেছি। ষ্টুডেণ্টছৰ সংখ্যাটো তোমালোকে চোৱা বাৰু বহুত বেছি, বহুত ডাঙৰ বাৰু। চ' বহুত ভাল, সকলোৰে ভাল হ'লে। চ' ফাইনেলি এতিয়া ইউ পি পৰীক্ষাটো শেষ হ'ল। তোমালোকে চোৱা পিছত মানে মোৰ পিছফালে বহুত ষ্টুডেণ্টছ প্ৰাৰ্থীসকলে তেওঁলোকে ঘৰত গৈ আছে বাৰু। পৰীক্ষাটো শেষ হ'ল। চ' আগফালে বহুত প্ৰাৰ্থী আছে আৰু য়েছ, মোৰ লগতে আৰু এজন ল'ৰা আছে, তেওঁ পৰীক্ষাটো দিলে। চ' প্ৰথমতে তাক প্ৰশ্নটো সুধিলেও যে পৰীক্ষাটো কেনেকুৱা হ'ল ইউ পি পৰীক্ষাটো? ভালে লিখিছোঁ মই। ভালে লিখিছা? যিমান পাৰে মই চেষ্টা কৰি লিখিছোঁ। আচ্ছা, মানে প্ৰশ্ন পেটাৰ্ণটো কেনেকুৱা আছিলে? মানে টান পাইছে নেকি, সহজ আছিলে? ইজি আছে, বাকীটো আৰু হাৰ্ড আছে। এইটো হাৰ্ড আছে ন? অ'কে। চ' ঠিকে আছে। ইউ পি পেপাৰ যোনটো আছিলে এইটো ইমান টান অহা নাই, হয়নে? চ' সহজেই আছিলে। চ' চাওঁ আৰু আমাৰ কি হয়।